নমস্কাৰ, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। এপ্ৰিল মাহত বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ ভাগ্য বাৰু কেনেদৰে যাব? আপোনালোকে ভাবিছে আকৌ এই লকডাউনত এই ৰাশিফলটো কোপা আহিল, ৰাশিফলৰ কি মূল্য আছে? সকলোতো ঘৰতেই বন্ধ, ইয়াত জ্যোতিষৰ কি কাম? কাৰোবাৰ কি ভাগ্য উদয় হ'ব, কাৰোবাৰ হাতলৈ পইচা আহিব, এনেকৈয়ে ভাবিছে নহয়নে? কিন্তু ভাগ্যখনটো আপোনাৰ হাততেই আছে, বন্ধ ঘৰতো ভাগ্য উদয় হয়। আপুনি আপোনাৰ ৰাখিৰ অনুৰোধটো ঘৰতে বন্ধ হৈ কি ভাবিছে বাৰু? বাৰু এই ভাবনাবোৰ লকডাউন খোলাৰ পাছত কি হ'ব বা কি কৰিব? বন্ধু বান্ধৱীসকল, এপ্ৰিল মাহটো বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ কোনো ধন প্ৰাপ্তিৰ কাৰণে অলপ পৰিশ্ৰম কৰিব লগা হ'ব পাৰে। স্থিতি ভালেই, কিন্তু ধনৰ কাৰণে কঠোৰ পৰিশ্ৰম কৰিব লগা হ'ব পাৰে। কিন্তু হঠাৎ ধন প্ৰাপ্তিৰ যুগ হৈছে, এইখিনি পাবলৈ অলপ চেষ্টা কৰিবই লাগিব। অলপ চেষ্টা কৰিলে আপোনাৰ হাতলৈ টকা নিশ্চয় আহিব। মংগল উচ্চ হৈ গতি কৰিব, শনিদেৱে নিজৰ ৰাশিতে আছে, আকৌ গুৰু বৃহস্পতিয়ে নিজ বংগৰ আজোগ বনাইছে। এই মাহত আপোনাৰ যিকোনো কৰ্মৰ কাৰণে উৎসাহ উদ্দীপনা থাকিব, মানে নিজৰ শক্তিৰে, নিজৰ বুদ্ধিৰে, নিজৰ কৰ্মৰে যিকোনো কামত, যিকোনো কৰ্মত আপুনি সফল নিশ্চয় হ'ব। কিন্তু আপোনাৰ ভাই ভনী আৰু ওচৰ চুবুৰীয়া বন্ধু বান্ধৱীৰ লগত সম্বন্ধ ভাল হৈ থাকিবলৈ চেষ্টা কৰিব। যদি আপুনি ভূমি, বাহন, মকান কিনিব বা বেচিব খোজে, তেনেহ'লে অলপ সাৱধান হোৱাটো আৱশ্যক। এপ্ৰিল মাহত কিনা বেচা নকৰাই ভাল হ'ব। মাতৃৰ স্বাস্থ্যই অলপ চিন্তাত পেলাব পাৰে। আপোনাৰ স্বাস্থ্য বেয়া হ'লেও কিন্তু আপুনি নিজৰ কৰ্ম কৰিবই। আপোনাৰ স্বাস্থ্যৰ প্ৰতি সিমান গুৰুত্ব নিদিয়া আপুনি। স্বাস্থ্য বেয়া হ'লেও আপুনি নিজৰ কৰ্ম নিজে কৰিবই, এইটো আপোনাৰ অভ্যাস। পাৰিবাৰিক বিবাদৰ পৰা আঁতৰি থাকিব, মানে আঁতৰি থকাই ভাল। পৰিয়ালৰ লগত মিলিজুলি থাকিব। সন্তানৰ সুখ এই মাহত মধ্যমীয়া। বিদ্যাৰ্থীসকলৰ কাৰণে এই মাহত অলপ কষ্ট কৰিব লগা হ'ব পাৰে। প্ৰেমৰ ক্ষেত্ৰত এই মাহত নিজৰ মাজতে যুঁজিব লগা হ'ব। যদি আপুনি এতিয়াও বিবাহ কৰা নাই, বিবাহৰ উপযোগী, তেনেহ'লে এই মাহতে বিবাহৰ যুঁজা চলিব পাৰে, মানে কথা বতৰা হ'ব পাৰে। ঠগ প্ৰবঞ্চনাই বেছিকৈ পায় আপোনাক, তাৰ বাবে সাৱধান। যদি আপুনি চৰকাৰী চাকৰিয়াল হয়, তেন্তে নিজৰ কৰ্মত আপুনি সন্মান পোৱাৰ যোগ আছে। আপুনি কৰ্ম কৰে, কৰ্ম কৰি আপুনি ভাল পায়, জেদী স্বভাৱো আছে আপোনাৰ, কৰ্মত আপুনি নিশ্চয় সফল পাব। এনেই আপোনাৰ এই মাহত ব্যৱসায়ত বহুত উন্নতি আছিল, ব্যৱসায় ক্ষেত্ৰত কষ্ট কৰিলে বহুত টকা আছিল, কিন্তু বৰ্তমান লকডাউনত সকলো কৰ্মই বন্ধ হ'ল। এদিনটো নৰ্মেল হ'ব, কৰোণা ভাইৰাছ নিশ্চয় অন্ত হ'ব আৰু আপোনাৰ ব্যৱসায়ো উন্নতি দিশলৈ যাব, কিয়নো আপোনাৰ এপ্ৰিল মাহতেই নহয়, পিছত বহুত সময় আছে। ইয়াৰ বিষয়ে মই পিছত ভিডিঅ' দিম, এতিয়া এপ্ৰিল মাহৰ কাৰণেই কৈছোঁ, কিন্তু আপোনাৰ উন্নতি আছে বহুত পিছলৈ। যি কি নহওক, ভাগ্য অধিক উন্নতি কৰিবলৈ আপুনি বাসন্তী নৱৰাত্রি চলি আছে নহয়, পতা পূজাটো হোৱা নাই বাহিৰত, কিন্তু ঘৰৰ ভিতৰতে আপোনাৰ সদায় চাকি গছ দিয়াটো, আপুনি সদায় চাকি গছ য'ত যোনটো জেগাত দিয়ে সেই জেগাতে এগছি চাকি দিয়াটো আপোনাৰ কাৰণে ভাল। মা দুৰ্গাৰ নামত এগছি চাকি জ্বলাই আৰাধনা কৰিব। 2 এপ্ৰিললৈকে আছে এই বাসন্তী পূজা, এই কেইদিনৰ কাৰণে, গতিকে ভক্তগণে গোটেই বছৰটো অপেক্ষা কৰে এই কেইদিনৰ কাৰণেই। ঘৰতেই থাকি মা দুৰ্গাৰ প্ৰাৰ্থনা কৰিলেও বহুত শুভ ফল পাব। চাকি জ্বলাবলৈ তেল ধূপ নাথাকিব পাৰে, কিন্তু প্ৰাৰ্থনাটো কৰিব পাৰিব। দেশৰ অৰ্থনৈতিক সমস্যাও হ'ব, গতিকে চাই চিতি চলিব। 13 এপ্ৰিলৰ পৰা সূৰ্য মেষ ৰাশিলৈ গতি কৰিব। 13 এপ্ৰিলৰ পৰা এমাহ সূৰ্যক সদায় জল অৰ্পণ কৰিব। এনেইতো সদায়ে জল অৰ্পণ কৰিব লাগে, জল দিব লাগে সূৰ্যক, কিন্তু যদি নিদিয়ে তেনেহ'লে 13 এপ্ৰিলৰ পৰা অন্ততঃ এমাহ নিশ্চয় দিব। পানী অৰ্পণ কৰোঁতে, মানে জল অৰ্পণ কৰোঁতে মাত্ৰ অকণমান এফাকি মন্ত্ৰ গালিও হ'ব যে ওম নমঃ শিৱায়, এই মন্ত্ৰফাকি গালি হ'ব, বহুত শুভ ফল পায়। কিয়নো এই সময়ত ভগৱান সূৰ্যদেৱে সকলো ভক্তক আশীৰ্বাদ দিয়াৰ মুডত থাকে। মেষ ৰাশি প্ৰিয় মিত্ৰ ৰাশি মেষ ৰাশিত আছে,
তাত থাকিলে ভগৱান সূৰ্য বহুত আনন্দত থাকে। সেয়েহে ভগৱানে সূৰ্যদেৱে সকলো ভক্তগণকে আশীৰ্বাদ দিয়া মনত থাকে। গতিকে আপোনালোকে আশীৰ্বাদ নিশ্চয় পাব। আকৌ 26 এপ্ৰিলত অক্ষয় তৃতীয়া, সেইদিনাও কোনো শুভ কাম কৰিলে শুভ ফল পায়, লাভদায়ক ফল পায়। 13 এপ্ৰিলৰ দিনা গুৰু বৃহস্পতিৰ মন্ত্ৰ জপ কৰিব তথা আপোনাৰ ইষ্টদেৱতাৰ মন্ত্ৰ জপ কৰিব, বহুতো শুভ ফল পাব। সেইদিনা গংগা জয়ন্তী মানে 30 এপ্ৰিলৰ দিনা, সেইদিনাই মা গংগা পৃথিৱীলৈ আহিছিল। এই শুভ মুহূৰ্তৰ সময়ত লাভ কৰিবলৈ এইখিনি আপুনি লাভ কৰিব পাৰে, লাভ ল'ব পাৰে। একো নহ'লেও প্ৰাৰ্থনাটো কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিছে। গতিকে এনেকুৱা ভিডিঅ'লৈ মই আগুৱাহিম। এনেকুৱা ভিডিঅ' চাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো টিপি দিব। ভিডিঅ'টো ভাল পালে লাইকো কৰিব। গতিকে আজিলৈ আহিছোঁ, নমস্কাৰ।